হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আজি মই লৈ আহিছোঁ তোমালোকৰ বাবে জতুৱা ঠাঁচৰ পাৰ্ট 3। এই ভিডিঅ'ত তোমালোকক মই আৰু কিছুমান জতুৱা ঠাঁচৰ বিষয়ে আলোচনা কৰিম আৰু ইয়াৰ অৰ্থ সহকাৰে বাক্য ৰচনা কৰিবলৈ শিকাম। এই ভিডিঅ'টো দেখাৰ পাছত তোমালোকে জাষ্ট আৰু এটা ভিডিঅ' চাব লাগিব, পাৰ্ট 4। ইয়াৰ আগৰ ভিডিঅ'বোৰ মানে পাৰ্ট 1 আৰু পাৰ্ট 2 যদি দেখা নাই চাই আহাগৈ। এই ছিৰিজটো চোৱাৰ পাছত তোমালোকৰ একদম জতুৱা ঠাঁচৰ যিমান নম্বৰ আহিব সিমান নম্বৰ স্ক'ৰ কৰিব পাৰিবা। এই ভিডিঅ'ত যিমানবোৰ জতুৱা ঠাঁচ আলোচনা কৰিম সকলোবোৰ প্ৰিয় আইকো আৰু বাৰে বাৰে কমন পৰি থকা জতুৱা ঠাঁচ। ঠিক আছে, তো ব'লা ষ্টাৰ্ট কৰোঁ। তো এইবোৰ হ'ল তোমালোকৰ জতুৱা ঠাঁচবোৰ আৰু ইয়াৰ অৰ্থ সহকাৰে বাক্য ৰচনা। মই ইয়াত জাষ্ট ফটোখিনি এটেচ কৰি দিছোঁ, তোমালোকে পঢ়ি চাই ল'বা। এইবোৰ তোমালোকে এজ ইট ইজ এক্সামত লিখি থৈ আহিবা, তোমালোকে আৰামছে নাম্বাৰ পাই যাবা। ঠিক আছে, তো ফটোসমূহ লিখি দিছোঁ, মই পঢ়ি দিয়া নাই, পঢ়ি দিলে বহুত ডাঙৰ হৈ যাব। তো ফটোখিনি লগাই দিছোঁ, তোমালোকে চাই চাই লিখি লোৱা।